চেঙাৰ পৰা বাটগলৈ যোৱা এইটো মূল পথ আৰু মূল পথত যাতায়াতৰ বাবে এতিয়া ৰাইজে যিহেতু ভুগিবলগীয়া হৈছে। যি লোক নিৰ্মাণৰ পথ আছিল যোৱা কিছুদিন পূৰ্বে ইয়াত কাম চলিছিল এই লোক নিৰ্মাণ পথটোৰ, কিন্তু আজি দুৰ্ভাগ্যবশতঃ যি এই বান এই বানৰ কাৰণে ইয়াত যোৱা নিশা ছিগি পেলালে। কিন্তু যি কাম কৰিব লাগিছিল লোক নিৰ্মাণ বিভাগৰ, কিন্তু তেনেমতে কোনো কাম নকৰিলে। আৰু মোৰ লগত ইয়াৰে স্থানীয় লোক আছে, মই স্থানীয় লোকৰ পৰা কিছু জানিব খুজিম। ইয়াত কেতিয়াৰ পৰা পানী আহিছিল? পানীটো প্ৰতি বছৰে হয়, কিন্তু ইয়াত আমাৰ আজি তিনিদিন ধৰি পানীৰ প্ৰকোপটো অধিক হৈছে চেঙা অঞ্চলত। আৰু যিহেতু এটি বৰপেটা দৌলাহাল পি ডব্লিউ ডি ৰোডৰ দক্ষিণ দিশত অৱস্থিত চেঙা নিচেঙা আৰু বাটগাঁও পঞ্চায়তত এলেকাধীন গাঁওসমূহ সংযোগী কৰা একমাত্ৰ ৰাস্তা এইটো হ'ল। লোক নিৰ্মাণ মুখ্যমন্ত্ৰী পথ নিৰ্মাণৰ আঁচনিৰে 15 দিন আগতে নিৰ্মাণ কৰিছিল, যদিও কামবিলাক দেখিছে আপোনালোকে, কামবিলাক সিমান তেনেকুৱা হোৱা নাই, পালাকাতে কৰিছে। আৰু যিটো অঞ্চলত যিখিনিত আজি ছিঙিছে এইখিনিত আমি ৰাইজে স্থানীয় ৰাইজে দাবী জনাই আহিছিলোঁ ডিপাৰ্টমেণ্টক, যে ইয়াত কালভাৰ নহয়, কালভাৰেৰে এখন ব্ৰিজৰ প্ৰয়োজন। কালভাৰেৰে ইমান দুখন দলঙৰ পানী অতিক্ৰম কৰি আহে বৰপেটা দোলাহালৰ, সেই পানীখিনি কালভাৰেৰে অতিক্ৰম কৰি যাব নোৱাৰে, যাৰ ফলত দুটা ৰাস্তাৰ মাজৰ মানুহখিনি পানীত ডুবি থাকিব লাগে। আমি সেয়ে অনুৰোধ জনাইছোঁ ভৱিষ্যতে ৰাস্তাটো সুস্থৰ অৱস্থাত থকাৰ বাবে, যাতে প্ৰতি বছৰে নাভাঙে। প্ৰতি বছৰে বানপানী হয়, প্ৰতি বছৰে ৰাস্তাটো ভাঙে, আৰু হ'ল এচামৰ কাৰণে এটি ক্ষীৰতি গাই হৈছে, প্ৰতি বছৰে ৰিপেয়াৰিং কৰে। কামবিলাক নিম্নমানৰ, খুবেই নিম্নমানৰ হৈছে। আপোনালোকে দেখিলে নিশ্চয় ইয়াত দেখা পাব পিচটো নামমাত্ৰ দিছে, বিটুমিনটো কিছুমান জাগা লাগে, যিখিনি আমাৰ মানে চেইন গেবেল পেলাব লাগিছিল সেইখিনি চেইন গেবেল পেলোৱাই নাই, যাৰ ফলত আমাৰ এই প্ৰতি বছৰে ৰাস্তাটো তেনেকুৱা হয়। গতিকে ক'বলৈ গ'লে নিম্নমানৰ হোৱাৰ কাৰণে এই পথটো ছিগিল, অকল এই মানে কামটো নিম্নমানৰ লগতে য'ত নেকি ব্ৰিজৰ প্ৰয়োজন দিছে প্ৰয়োজন আছিল তাত মাত্ৰ এটা 3 ইঞ্চি বা 4 ইঞ্চিৰ কালভাৰ দিছে, যাৰ ফলত দুখন দলঙেৰে অতিবাহিত হৈ অহা পানী এটা সামান্য চুঙাৰে যোৱাটো অতিক্ৰম কৰা সম্ভৱ নহয়। গতিকে প্ৰেচাৰ পৰিছে, যাৰ ফলত ইয়াত ৰাস্তাটো ভাঙিছে। গতিকে সেয়ে আমি অকল ৰাস্তা নিৰ্মাণৰ লগতে এইখিনি অঞ্চলত এখন এই ঠাইখিনিত চিঙা ঠাইখিনিত এখন যদি অদূৰ ভৱিষ্যতে ব্ৰিজ দিয়ে তেতিয়াহ'লে ৰাস্তাটো ঠিকে থাকিব আৰু মানুহখিনি বানৰ প্ৰকোপৰ পৰা কিছু মুক্ত হ'ব পাৰিব।